নমস্কার বন্ধুসকল, এই মুহূর্ততে আপোনালোকৰ ওচৰলৈ লৈ আনিছোঁ এটা খুবই ভয়ংকৰ খবৰ। কা নামৰ আইনখন অসমীয়া লোকসকলৰ ওপৰত জাপি দিবৰ বাবে ব্লেক কেট, গাড়ীয়ে গাড়ীয়ে ব্লেক কেট নমাই দিয়া হৈছে অসমৰ গাঁৱে ভূঞে চহৰে নগৰে। কিয়নো চৰকাৰৰ মনতো হয়তো এটা ভয়ভাৱৰ সৃষ্টি হৈছে যে কা নামৰ আইনখনক লৈ পেলাই এটা সময়ত অসমৰ জনসাধাৰণে কেনেকুৱা এটা ভয়ংকৰ আন্দোলন গঢ়ি তুলিছিল, যিটো আন্দোলনে সমগ্ৰ অসম কঁপাই তুলিছিল। ঠিক তেনেকুৱা ধৰণৰ আন্দোলন পুনৰাবৃত্তি যেন অসমত নঘটে তাৰ বাবে হয়তো অসম চৰকাৰে কলা কলা ড্ৰেছ পৰিধান কৰা অসমৰ গাঁৱে ভূঞে চহৰে নগৰে নমাবলৈ বাধ্য হৈ পৰিছে। আৰু ইয়াৰ প্ৰত্যুত্তৰ দিবৰ বাবে অখিল গগৈ বিস্ফোৰক মন্তব্য ব্যক্ত কৰিছে আৰু সমগ্ৰ অসমবাসী ৰাইজৰ সহায় আৰু সহযোগিতা কামনা কৰিছে। ফোর্স পঠিয়াইছে আৰু জি পি সিঙে একেবাৰে মাফিয়া দনৰ নিচিনাকে ডাঙৰ ডাঙৰ ডাইলগ মাৰি আছে আমাৰ ডিজিপি ডিচি জি পি সিঙে, আৰু একদম কলা কলা ড্ৰেছ পিন্ধাই ব্লেক কেট কিছুমানক মানে গাঁৱে ঘূৰিয়ে গোটেই চাৰিওফালে মেলি দি এটা সন্ত্ৰাসময় পৰিস্থিতিৰ সৃষ্টি কৰি এখন ফেচিষ্ট চৰকাৰে, এখন চৈৰাতান্ত্ৰিক চৰকাৰে, এখন অগণতান্ত্ৰিক চৰকাৰে, এখন অসাংবিধানিক, এখন সাম্প্ৰদায়িক আৰু এখন অসম বিৰোধী আইন কা নামৰ এই আইনখনক আমাৰ মূৰৰ ওপৰত জাপি দিব খুজিছে। কিন্তু তাৰ পাছতো তেওঁলোকে কিন্তু এই সাংঘাতিক ধৰণৰ পেৰামিলিটেৰী ফ'ৰ্চ অনাৰ পাছতো তেওঁলোক কিন্তু আজিৰ দিনটোত নিৰাপদ বুলি তেওঁলোকে নিজকে অনুভৱ কৰা নাই। মন্ত্ৰীবিলাকে, মুখ্যমন্ত্ৰীয়ে, মন্ত্ৰীবিলাকে, বিজেপিৰ নেতৃবৰ্গ এতিয়াও থৰহৰি কম্পমান হৈ আছে। তেওঁলোকে ভয় খাই আছে যে অসমৰ মানুহ পূৰা ওলাই আহিব নেকি আকৌ কা আন্দোলন, ওলাই আহি আকৌ বিজেপিক বাৰ বজাই দিব নেকি, এই ভয় খাই আছে। গতিকে এই মুহূৰ্তত মই নিজেও কা বিৰোধী আন্দোলনৰ প্ৰস্তুতিৰ কামতে লাগি আছোঁ। কা বিৰোধী আন্দোলনটো যাতে সঠিকভাৱে হয়, সঠিকভাৱে আগুৱাই লৈ যাব পাৰে, আৰু আমাৰ বিৰোধীসকলে ঘোষণা কৰা, আমাৰ বিৰোধীসকলে যিটো ঘোষণা দিছে যে যিদিনাই কা এবাৰ ইমপ্লিমেণ্ট হ'ব তাৰ পাছতেই, তাৰ পাছদিনাই আমাৰ অসম বন্ধ পালন কৰা হ'ব, এই গোটেই কামবিলাক যাতে সঠিক ৰূপত আগবাঢ়ি যায় তাৰ কাৰণে মই অসমবাসী ৰাইজক শান্তিপূৰ্ণভাৱে গণতান্ত্ৰিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে কাৰ বিৰুদ্ধে, আৰু কা যাতে অসমত ইমপ্লিমেণ্ট হয়, অসমত যাতে বিদেশী সংস্থাপিত কৰিব নোৱাৰে তাৰ কাৰণে ঐক্যবদ্ধভাৱে মাত পাতিবৰ কাৰণে মই সকলো অসমবাসী ৰাইজক আকৌ এবাৰ আহ্বান জনাইছোঁ। আহক ৰাইজ, আমি কা আহিলে আমাৰ অসমীয়া জাতি নাবাচোঁ, আমাৰ অস্তিত্ব সংকট হ'ব, আমাৰ ভাষা লুপ্ত হ'ব, অসমীয়া ৰাজ্যিক ভাষাৰ পৰিৱৰ্তে ই এটা সৰু ভাষাত পৰিণত হৈ গুচি যাব, দুৰ্বল ভাষাত পৰিণত হ'ব, আমি ত্ৰিপুৰাৰ নিচিনাকে আমাৰ ৰাজনৈতিক, সাংস্কৃতিক, ভাষিক সকলো অধিকাৰ আমাৰ হাতৰ পৰা কাঢ়ি লৈ গুচি যাব। গতিকে আহক আমি সকলোৱে মিলি কাৰ বিৰুদ্ধে ঐক্যবদ্ধ হওঁ। মই প্ৰত্যেকজন অসমীয়া, অসম প্ৰেমিক, জাতীয়তাবাদী আৰু অসমক ভালপোৱা, ভাষা সংস্কৃতি ভালপোৱা মই প্ৰত্যেকজন অসমীয়াক ঐক্যবদ্ধ হ'বৰ কাৰণে বিনম্ৰভাৱে আহ্বান জনাইছোঁ, আৰু কা বিৰোধী আন্দোলনৰ কাৰণে সকলোকে প্ৰস্তুত হ'বৰ কাৰণে আহ্বান জনাইছোঁ। এইটো বৰ দুৰ্ভাগ্যজনক কথা যে গোটেই গুৱাহাটীখন মোটামুটি সমৰ সজ্জাত পৰিণত কৰি দিছে, সমৰ সজ্জা। আমাৰ শিৱসাগৰ সমষ্টিটোত কি কৰিছে জানেনে, কলা কলা কিছুমান ব্লেক কেটক গাঁওবিলাকলৈ একেলগতে একদম খ হিচাপত মানে এনেকুৱা ব্লেক কেট কিছুমানক, কামাণ্ডো ফ'ৰ্চ কিছুমানক পঠিয়াই ভয় খুৱাইছে, মানুহক ভয় খুৱাইছে, মানে তহল দি আছে, হ্যাঁ, এনেকৈ তহল দি মানুহবিলাকক ভয় খুৱাইছে। একদম ঘনে ঘনে 50 মিটাৰ দূৰে দূৰে তেওঁলোকে এনেকুৱা ধৰণৰ হেৰি কৰিছে, কি কয় আপোনাৰ, বেৰিকেড নিৰ্মাণ কৰিছে, ক'ৰবাত বাঁহৰ বেৰিকেড, ক'ৰবাত লোহাৰ বেৰিকেড তেওঁলোকে নিৰ্মাণ কৰিছে। আকৌ ক'ৰবাত আমি দেখিবলৈ পাইছোঁ যে তেওঁলোকে সমৰসজ্জা এনেকুৱা পৰ্যায়লৈকে গুচি গৈছে যে তেওঁলোকে প্ৰত্যেকটো জাতীয় সংগঠনৰ নেতৃবৰ্গক মাতি নি নি ভয় খুৱাইছে, ক'ৰবাক কাৰোবাক আকৌ আপোনাৰ খত লিখাবলৈ বাধ্য কৰাইছে, কাৰোবাক ভাবুকি দিছে ওলাই নাহিবলৈ, কাৰোবাক আমি আপোনাক নিৰীক্ষণত ৰাখিছোঁ, আপুনি গণ্ডগোল কৰিলে কিন্তু আমি লগে লগে গ্ৰেপ্তাৰ কৰিম, এইবিলাক কথা কৈছে। মুঠতে চাৰিওফালৰ পৰা এটা আতংকময় পৰিস্থিতিৰ সৃষ্টি কৰি কাহটো তেওঁলোকে পাছ কৰাই লৈ যাব খুজিছে। অহা 7 তাৰিখে কেন্দ্ৰীয়, আমি জনামতে কেন্দ্ৰীয় কেবিনেট বৈঠক আছে, আৰু হয়তো অহা 7 তাৰিখৰ দিনাই কা হয়তো তেওঁলোকে গৃহীত কৰিব পাৰে, কা হয়তো তেওঁলোকে ইমপ্লিমেণ্টৰ সিদ্ধান্ত ল'ব পাৰে। গতিকে 7 তাৰিখৰ দিনা যদি সঁচাকৈ কেন্দ্ৰীয় কেবিনেটত এইটো গৃহীত কৰে তেতিয়াহ'লে 8 তাৰিখৰ দিনা আমাৰ বিৰোধী দলবিলাকে ঐক্যমঞ্চ, বিৰোধী দলৰ ঐক্যমঞ্চ সেইদিনা লুৰিণজ্যোতি গগৈ আৰু ভূপেন বৰা ডাঙৰীয়াই ঘোষণাই কৰি দিছে যে আমাৰ অসম বন্ধ পালন কৰা হ'ব। গতিকে মই ভাবোঁ যে যদি সঁচাকৈ 7 তাৰিখৰ দিনা কা বলবৎ কৰা হয় তেতিয়াহ'লে আমি সকলোৱে 8 তাৰিখৰ পৰা ব্যাপক ৰূপত প্ৰতিবাদৰ কাৰণে আৰু গণতান্ত্ৰিক প্ৰতিবাদৰ কাৰণে
শান্তিপূর্ণ গণতান্ত্রিক প্রতিবাদের কারণে রাজপথলে উলাই আসবর কারণে মানে সকল অসমবাসী রাইজক আহ্বান জানাইছো। ইতিমধ্যে বন্ধুসকল আপনাদের নিশ্চয়কৈ গম পাইছে দুই পক্ষর মাজত এটা ভয়ঙ্কর সংঘর্ষ হবলৈ গৈ আছে। অসম সরকারে কেনেকুৱা ধরনের পদক্ষেপ হাতত লব নাইবা অসমৰ জনসাধারণে কেনেকুৱা ধরনের পদক্ষেপ হাতত লব, অসম সরকারের মতে কা আইনখন অসমত বলবৎ করবই আর অসমৰ জনসাধারণের মতে কোনো পধ্যেই সম্ভব নহয়।